চশমাযোৰ ইয়াৰ মোৰ নহয়, তোৰ দেখাইছ। গুড মৰ্ণিং গাইজ, আজি ৰাতিপুৱাই ওলাই আহিছিলোঁ তোৰ পৰীক্ষা দিবলৈ। মোৰ পৰীক্ষা ভাল নহ'ল, ইয়াৰ ভাল হ'ল। ড্ৰাইভিং লাইচেঞ্চৰ LMV মোৰ ভাল নহ'ল, ইয়াৰ ভাল হ'ল। মই আকৌ এদিন আহিব লাগিব। তোৰ আজিৰ পৰা পুলিচে ধৰিব নোৱাৰে অ'। এই বিন্দাছ গৈ আছোঁ তৰাজান, আৰু ইয়াৰ পৰীক্ষা ভাল হ'ল, মোৰ ভাল নহ'ল। আকৌ মই আহিবলৈ, ইয়াৰ ভাল, ইয়াৰ আজি আৰু পুলিচে একো কৰিব নোৱাৰে আৰু। ইয়াৰ আৰু আমি গৈ আছোঁ আজি এল্টো মডেলটো, কি এল্টো BXI মডেল গৈ আছোঁ, নিউ মডেল। আৰু যেতিয়া পিছৰ ইয়াৰ ভিতৰত কিছুমান মডিফাই কৰা আছে, সেই গোটেইখিনি দেখা লাইটিং মডিফাই কৰা আছে চক। আৰু কিমান মডিফাই কৰোঁতে কিমান পৰিলে, ক'ত মডিফাই কৰিব গোটেইখিনি জনাম। এইখিনিতে কৰিছোঁ আগত, অলপ আগতে দেখাই আছোঁ। 10,000 হৈছে মানে খৰচটো, খৰচ হ'ব 10,000 হ'ব তো মডিফাই কৰি লৈ এফালে ওপৰতো আছে, বাহিৰত আৰু চাইড ডোৰবিলাকৰ চাৰিটা এইটো চেফগাৰ্ডবোৰ আছে, আৰু ওপৰত ৰূপ এইবোৰ আছে মানে। আৰু এতিয়া পামহি আইচবিটি, আইচবিটি পাৰ হৈ খৰাগৰুৱা গাঁৱত সোমাম বৰ্তাৰ ঘৰত। তো চাই থাকক, আইচবিটি পামগৈ আৰু, আৰু বেছি দূৰ নাই। তো আপোনালোকে যদি দূৰৰ পৰা চাই আছে, ক'ৰ ক'ৰ পৰা চাই আছে কমেণ্ট কৰিব, কেতিয়াবা আহিলে ইয়াতে লগ পাম, আইচবিটিতে লগ পাম। তো এনেকৈ গৈ আছোঁ যোৰহাট, যোৰহাট তৰাজান পূজা মন্দিৰ, ইয়াত তৰাজান পূজা মন্দিৰ পাইছোঁ, ইয়াৰ পাছতে পাম আইচবিটি। এইফালে লিখা আছে আই লাভ যোৰহাট, আজিকালিতো এইটো চবতে লিখিছে আই লাভ শিৱসাগৰ, আই লাভ গুৱাহাটী। আৰু ভিডিঅ'বোৰ চাই কমেণ্ট কৰিব কেনেকুৱা পালে, আৰু গাড়ীত যদি আৰু দীঘল ক'ৰবাত দীঘলকৈ যদি ক'ৰবাত ভিডিঅ' বনাবলৈ, আমি দুটাই যাম, কমেণ্ট কৰিব, তাৰপিছত দেখাই থাকিম। তো এতিয়া পাৰ হৈ আছোঁ এজি নাৰ্ছিং হোম, এইফালে চাইডত থাকি গ'ল। তো ইয়াৰ আগত পাইছোঁ আইচবিটি বাছ ষ্টেচন, আমাৰ ইয়াত যোৰহাট আহিলে ইয়াত এণ্ট্ৰি হ'ব, আহিলে ইয়াতে আৰু গুৱাহাটী হওক ডিব্ৰুগড় যাওক ইয়াত এণ্ট্ৰি হ'বই আৰু। এইটো ভাৰত পাম, ওচৰতে লাগি আছে, তেল চেল কমিলে চিন্তা নাই, পইচাই লাগে আৰু। সেয়া হ'ল আইচবিটি, য'ত যায় যি জেগা যায়, গুৱাহাটী, তিনিচুকীয়া, ডিব্ৰুগড়, জোনাই, য'ত যায় আৰু চব যায়। এইটো যে LL ওলাই আছে, এইটো আজি পৰীক্ষা দিয়াৰ কাৰণে লগাই থোৱা আছে, এইটো গুচাই দিম আৰু ঘৰলৈ ফালে। আৰু চশমাযোৰ কেনেকুৱা লাগিছে এইটো কমেণ্ট কৰি দিব, চশমাযোৰ ইয়াৰ মোৰ নহয়, তোৰ দেখাইছোঁ কেনেকুৱা লাগিছে। আগত আছিলে মোৰ সোমাই গৈছোঁ এইফালে, খৰাগৰুৱা গাঁও, এইফালেদি সোমাই যাম। অলপ ৰাস্তা আৰু বোকা পানী আছে এইফালে খৰাগৰুৱা গাঁও, গাঁও নামেই খৰাগৰুৱাটো, অলপ আৰু ৰাস্তা এনেকুৱা হ'বই আৰু, অলপমান বেকা বেকি বেকা বেকি। খৰাগৰুৱা মানে খৰা মানে আৰু কি আৰু, শুকান শুকানেই হৈ থাকে। তো এয়া চক, আৰু এতিয়া গৈ আছোঁ বৰ্তাঘৰ, বৰ্তাঘৰৰ পৰা দেখাই আছোঁ। আৰু এতিয়া পাই গ'লোঁ বৰ্তাহঁতৰ ঘৰ, এইফালে নামিম, গেট খুলিম আৰু ছিট বেল্ট খুলি লওঁ। এতিয়া চাহ তাহ খাই বৰ্তাহঁতৰ ঘৰৰ পৰা দুজনে ওলাইলোঁ, এতিয়া অলপ আগত দোকানত সোমাম, তাৰপিছতে গাড়ী কিবা মবিল চবিল এনেকৈ ল'বলগীয়া আছে ল'ম, তাৰপিছত আমি ঘৰ যোৱা, আমাৰ ঘৰ যোৱা ৰাস্তাটোকে দেখাম আজি। এতিয়া পাইছোঁ অজন্তা হল, অজন্তা হলৰ ওচৰতে ইয়াতে গাড়ী কিবা মবিল চবিল ল'ব লাগে ল'ম, তাৰপিছত আপোনালোকক দেখাই আছোঁ দোকান। এচক আলু, মটৰ চাইকেল, মটৰ মোবাইলছ, এতিয়া আৰু এতিয়া নামিম, আৰু নামি মেলি ইয়াত কিবা মবিল চবিল ল'ম, তাৰপিছত দেখাই আছোঁ।
তো আমি বস্তু কিনি গোটেইখিনি হৈ গ'ল, দুজনে আকৌ আহি আছো, এতিয়া ঘৰলৈ গৈ আছো আৰু বস্তুখিনি আছে পিছফালে, দেখাত বস্তুখিনি কম কিন্তু নহমানেই পৰিলে আৰু এইফালে ট্ৰেভেলাৰ গৈ আছে, আমিও গৈ আছো। তেতিয়া ৰিচাৰ্জ লেবৰেটৰী পাইছোঁহি আৰু ৰিচাৰ্জ লেবৰেটৰী পাৰ হৈ চাৰিঙীয়া দি সোমাম। তো বতৰ বেয়া, বৰষুণ দিওঁ দিওঁ হৈ আছে, আৰু এতিয়া পামগৈ আৰ ডি মটৰ্ছ, কোনোবাই যদি কিনিব বিচাৰে তো ভিডিঅ' চাই আহি যাব আৰু মাৰুতি চুজুকী ইফালে নেক্সা বেলেনো ইংলিছ ইফালে এতিয়া নতুনকৈ গাড়ী দুটা চাইড আছে নহয় ইফালে আছে নেক্সা ডিলাৰ ইফালে এছক নেক্সা ডিলাৰ আৰু এইফালে আছে টু ভেলো চুজুকী টু ভেলো মাৰুতি চুজুকী টু ভেলো যদি ছেকেণ্ড হেণ্ড গাড়ী কিনিম বুলি ভাবি আছে তো ইয়াতে আহিব পাৰিব আৰু ইয়াত টু ভেলো গোটেইখিনি তো ইয়াত তেনেকৈ ৰাখি থৈছে গাড়ী আমিও গৈ আছোঁ ৰাস্তা একদম ৰাস্তা চব আৰু বেছি দিন নাই আৰু অলপ আগত গৈ আমি আৰু গাইছ এতিয়া আহি পাইছোঁহি দিল্লী পাব্লিক স্কুল তো আগত চাওক এইখন স্কুল ওচৰৰ পৰা আৰু ভালদৰে দেখাইছোঁ তো এনেকৈ এতিয়া দূৰৰ পৰা অকণমান দূৰৰ পৰা দেখাই দিছোঁ আৰু দিল্লী পাব্লিক স্কুল যদি কোনোবা কোনোবা ইয়াত আহিছে তো কমেণ্ট কৰি দিব এইফালে চাওক দিল্লী পাব্লিক স্কুল আৰু এইফালে জাল পাতি আছে চাওক ভালদৰে এয়া চাওক দিল্লী পাব্লিক স্কুল এয়া সোমাই যোৱা ৰাস্তাটো এয়া চাওক ইয়াত ফটো চটো মাৰিব আহে ইয়াত দিল্লী পাব্লিক স্কুল তো আৰু বেছি দীঘল নকৰোঁ আৰু ভিডিঅ'টো ইমানতে সমাপ্ত তো যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰ লাইক কমেণ্ট কৰি দিব আৰু মোলৈ দিও এটা চেনেল খোলা কথা আছে সেইটো চেনেলটো খুলিম তো আপোনালোকক জনাম আৰু কেতিয়াবা খুলিম তো আজিলৈ আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ তো আজিলৈ বাই বাই।